ফুলাৰ বতৰ এতিয়া এতিয়া কবিতা ফুলাৰ বতৰ ধূলিয়ৰী আকাশত ফাগুন ফুলিছে জোনাইৰ শ্ৰীমান দিগন্ত লিচাংপেগুৰ কবিতাই সঁচাকৈ মোৰ মন মোহিছে মোৰ অন্তৰ চুলে শিমলু পলাশৰ ৰং বিৰঙৰ আবিৰ খনা উমে উমে পচুৱা ফাগুনৰ জুই লগা তেজ খনা উমানে উমানে কবিতাই এতিয়া পাখি মেলিছে কবিতাই এতিয়া আলি আই লৃগাঙৰ সতেই মলিছে কবিতাৰ শিৰোনাম এইবাৰ লৃগাঙত আহিবা কংক্ৰিটৰ এই মায়ানগৰী যান্ত্ৰিকৰ ৰঙীন আভা অজস্ৰ শব্দৰ সংমিশ্ৰণত মৌন মিঠা কোলাহল তাতো তুমি সুখতে থাকা তথাপিও এতিয়া ব্ৰহ্মপুত্ৰৰ ওপৰত বগীবিল দলং হ'ল সময় পালে এইবাৰ লৃগাঙত ফুৰিবলৈ আহিবা ধেমাজি জিলাৰ জনাইলৈ মুকলি আকাশ বিচাৰি লৃগাং চাবলৈ মিচিং ডেকা গাভৰুৱে অতিথিক আপ্যায়ন কৰিব এবাতি পৰা পং পোৰাঙা পিন আৰু সুস্বাদু পোৰা গাহৰিৰ মঙহৰে আমাৰ ইয়াত পৰ্যটনৰ ঠাই নাই আছে মাথো ধেমাজি জিলাৰ একমাত্ৰ বাচি থকা বনাঞ্চল বৰ্ষাৰণ্য পবা আৰু অসম অৰুণাচল সীমান্তৰ বৃহৎ খেতিপথাৰ জামপানী এইবাৰ আলি আই লৃগাঙত আহিবাচোন গুমৰাগ চমান চাবলৈ বৰ্ষাৰণ্য পবাৰ ৩ মাইল ঘাটলৈ শিমলু ফুলা চাবলৈ ইয়াত চৰাইবোৰেও মানৱতাৰ গীত গায় জামপানীৰ মাটিত প্ৰতিটো উশাহতে পাবা খেতিয়ক শ্ৰমিকৰ শ্ৰমৰ কেঁচা ঘামৰ সুগন্ধ এই সুগন্ধই দিয়ে জীয়াই থকাৰ প্ৰেৰণা এক নতুন জীৱনৰ এইবাৰ আলি আই লৃগাঙত আহিবাচোন গুমৰাগ চমান চাবলৈ